নমস্কাৰ, মই ডক্টৰ সুবিতা লস্কৰ, এগৰাকী স্ত্ৰী আৰু প্ৰসূতি ৰোগ বিশেষজ্ঞ। আকৌ এবাৰ আপোনালোকৰ মাজলৈ আহিলোঁ আপোনালোকে বিচৰা এটা বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ। আজি আমি গৰ্ভনিৰোধক ইনজেকশ্যন মানে কণ্ট্ৰাচেপ্টিভ ইনজেকশ্যনৰ বিষয়ত আলোচনা কৰিম। এইটোৰ ওপৰত গৰ্ভনিৰোধক পিলবিলাকৰ ওপৰত যেনেকৈ কিছুমান মিছকনচেপশ্যন আছে, গৰ্ভনিৰোধক ইনজেকশ্যনৰ ওপৰতো বহুতখিনি মিছকনচেপশ্যন বা ভুল কিছুমান ধাৰণা থকা দেখা যায়। চ' আজি আমি কথা পাতিম কেনেকুৱা ধৰণৰ ইনজেকশ্যন বা কোনসকল মহিলাই এনেকুৱা ধৰণৰ ইনজেকশ্যন ল'ব পাৰে, তাৰ কিবা ছাইড ইফেক্ট আছে নেকি, এডভান্টেজ কি, ডিছএডভান্টেজ কি, ইত্যাদি ইত্যাদি। আৰু লগতে ভিডিঅ'টোৰ শেষৰ ফালে আমি এইটোও আলোচনা কৰিম যে এইবিধ ইনজেকশ্যন পুৰুষক দিলে কিবা হয় নেকি, বা কোনখিনি ক্ষেত্ৰত বা কেনেকুৱা ধৰণৰ কাৰণত আমি এইবিধ ইনজেকশ্যন পুৰুষক দিওঁ। আহক তেনেহ'লে আজিৰ আমাৰ আলোচনাটোলৈ আগবাঢ়ো। ৱেলকাম টু সুবৰ্ণালী। গৰ্ভনিৰোধক ইনজেকশ্যন বিভিন্ন ধৰণৰ আছে, কম্বিনেশ্যনো থাকে বা এটা দৰৱ থকাও পোৱা যায়। কম্বিনেশ্যন মানে দুটা ধৰণৰ হৰমোন তাত একেলগে থাকে, কিন্তু আমাৰ ইণ্ডিয়া মানে আমাৰ ভাৰতবৰ্ষত এটা প্ৰকাৰৰ গৰ্ভনিৰোধক ইনজেকশ্যনহে এভেইলেবল আছে, সেইটোক আমি জানো ডিএমপিএ ইনজেকশ্যন বা ডিপট মেড্ৰক্সি প্ৰজেষ্টৰ এচিটেড ইনজেকশ্যন হিচাপে। যিহেতু অকল এইবিধ ইনজেকশ্যনহে আমাৰ ভাৰতবৰ্ষত উপলব্ধ আছে, গতিকে আজি আমি এইবিধ ইনজেকশ্যনৰ ওপৰতে বিশেষভাৱে আলোচনা কৰিম। চ' প্ৰথমতে জানো আহক এই ইনজেকশ্যনবিধে কাম কেনেকৈ কৰে। এই ইনজেকশ্যনবিধে তিনি প্ৰকাৰ বা তিনি ধৰণে কাম কৰে। নাম্বাৰ ওৱান, এইটোৱে আপোনাৰ চাৰ্ভাইকেল মিউকাছ প্লাগটো থিকেন কৰে। তাৰমানে কি হয় জানে, জৰাইৰ মুখত এটা চাৰ্ভিক্স আছে, মই অলৰেডি বহুতবাৰ ভিডিঅ'ত আপোনালোকক কৈছোঁ, সেই চাৰ্ভিক্সটোৰ মুখত এটা এই যেনেকৈ বটলৰ ঠিলা ঠিক তেনেকুৱা নিচিনা এটা মিউকাছ প্লাগ থাকে। চ' সেই প্লাগটো বেছি ডাঠ কৰি দিয়ে যে পুৰুষৰ শুক্ৰাণু সেইফালেদি গৈ পেলাই পাৰ হৈ পেলাই ভিতৰত সোমাব কৰিব নোৱাৰে, একদম দৰজা বন্ধ কৰি দিয়ে। আৰু দুই নম্বৰতে হ'ল ইউটেৰাছৰ ভিতৰৰ যিটো লাইনিং, যিটো আমি এণ্ডোমেট্ৰিয়াম বুলি কওঁ, য'ত কি হয় এই যিটো ফাৰ্টিলাইজ এগ মানে ভ্ৰূণটো থিতাপি লয়, হা, সেই বস্তুটো খুব পাতল কৰি দিয়ে। চ' পাতল কৰিলে কি হ'ব, ভ্ৰূণটো যদি হয়ো হৈ পেলাই সি থিতাপি ল'ব নোৱাৰে আৰু সি বাহিৰলৈ ওলাই আহে। আৰু তিনি নম্বৰতে হ'ল এলএইচ চাৰ্জ, যেতিয়া মহিলাসকলৰ ডিম্বাণুটো ৰিলিজ হ'বলৈ হয় তাৰ ঠিক আগে আগে আমাৰ ব্ৰেইনৰ পৰা এটা হৰম'ন ওলায়, এলএইচ বুলি যিটো আমি কওঁ, লুটিনাইজিং হৰম'ন। সেই হৰম'নটোৰ কাৰণে আপোনালোকৰ অভিলেশ্যন কিটত যে আপোনালোকে টেষ্টবিলাক কৰে সেইটোত আপোনাৰ পজিটিভ আহে, দুডাল লাইন যে আহে সেইটো হৰম'নৰ কাৰণে আহে। চ' এই ইনজেকশ্যনবিধ দিলে সেই এলএইচ যিটো চাৰ্জ হয় মানে ডিম্বাণুটো ৰিলিজ হোৱাৰ আগে আগে যিটো আপোনাৰ পিক হ'ব লাগে, বেছিকৈ ৰিলিজ হ'ব লাগে, সেই বস্তুটো প্ৰিভেণ্ট কৰে আৰু আল্টিমেটলি সেইটোৱে লিড কৰে আপোনাৰ এগটো ৰিলিজ নহ'বলৈ। চ' এই তিনি ধৰণেৰে এই ইনজেকশ্যনবিধে গৰ্ভনিৰোধক হিচাপে কাম কৰে। এতিয়া জানো আহক কোনসকল মহিলাই এই গৰ্ভনিৰোধক ইনজেকশ্যনবিধ ল'ব পাৰে। তাৰ আগতে আমি জানো আহক যে কোনসকল মহিলাই কি কি পৰিস্থিতিত থাকিলে বা কি কি বেমাৰ আজাৰ থাকিলে তেওঁলোকে এই গৰ্ভনিৰোধক ইনজেকশ্যনবিধ ল'ব নোৱাৰে। চ' অভিয়াছলি যিসকলে ল'ব নোৱাৰে সেই কাৰণকেইটা আমি জানিলে আমি এইটো গম পাম যে কিসকল মহিলাই এই ইনজেকশ্যনটো ল'ব পাৰে। চ' প্ৰথমতে জানো হওক, অভিয়াছলি এটা ৰিজনটো আপোনালোকে সকলোৱে জানে, এটা হ'ল প্ৰেগনেঞ্চি অৱস্থা, গতিকে যিসকল মহিলা প্ৰেগনেণ্ট থাকে তেওঁলোকেতো এইটো এনেও ল'ব নোৱাৰে। ছেকেণ্ডলি, যিসকলে সন্তান জন্ম দিছে ছয় সপ্তাহৰ ভিতৰত আছে, ছয় সপ্তাহ হোৱা নাই তেওঁলোকৰ সন্তান জন্ম দিয়া, তেওঁলোকেও এইবিধ ল'ব নোৱাৰে। তিনি নম্বৰতে হ'ল যদি আপোনাৰ কিবা ব্ৰেষ্টৰ কেঞ্চাৰৰ হিষ্ট্ৰী আছে, আগতে হয়তো হৈছে বা বৰ্তমান আপুনি সেইটো বেমাৰত ভুগি আছে, কেমোথেৰাপি লৈ আছে বা কিবা মেডিচিন আপুনি ইউজ কৰি আছে, বৰ্তমান ট্ৰিটমেণ্টত আছে, তেতিয়াও আপুনি সেইটো ল'ব নোৱাৰে। বিভিন্ন ধৰণৰ কিছুমান লিভাৰৰ ডিজৰ্ডাৰ, চিৰ'চিছ হওক বা একিউট কিবা কিছুমান লিভাৰৰ ইনফেকশ্যনেই হওক, সেনেকুৱা ধৰণৰ যদি আপুনি কিবা বেমাৰত ভুগি আছে, লিভাৰৰ কিবা বেমাৰত, তেতিয়াও আপুনি এইটো ল'ব নোৱাৰে। তাৰপিছত আহিলে আপোনাৰ যদি কিবা আনডায়েগনোজ ভেজাইনেল ব্লিডিং, তাৰমানে আপোনাৰ মাহেকীয়া হয়তো খেলি মেলি হৈ আছে, যেতিয়া তেতিয়া ব্লিডিং হয় কিন্তু আমি গম পোৱা নাই যে কাৰণটো কি, এতিয়ালৈকে ডায়েগনচিছ হোৱা নাই, ঠিক তেনেকুৱা ধৰণৰ যদি কিছুমান আপোনাৰ চিমটমছ আছে বা লক্ষণ আছে, তেতিয়াও আমি এইটোবিধ ইনজেকশ্যন দিব নোৱাৰোঁ। আৰু হ'লকৈ যদি আপোনাৰ আনকণ্ট্ৰল ডায়েবেটিছ আছে, আপোনাৰ বোলে ব্লাড প্ৰেছাৰ বহুত হাই আছে, কণ্ট্ৰল হোৱা নাই, হা, সেইবিলাক কাৰণতো ল'ব নোৱাৰে। ডিপ ভেইন থ্ৰম্বছিছ বুলি কওঁ, তেজৰ টেষ্টটো যিটো আপোনাৰ ভৰিৰ ফালৰ বিশেষকৈ টেষ্ট, ভৰিৰ যিটো আমাৰ শিৰাবোৰ থাকে তাতে কিছুমান এটা বেমাৰ এটা আছে ডিপ ভেইন থ্ৰম্বছিছ বুলি কয়, তাতে কি হয় ব্লাডবোৰ গোট খাই যায়। যদি সেই ধৰণৰ বেমাৰত আপুনি ভুগিছে, আগতে ভুগিছে বা বৰ্তমান ভুগি আছে, তেতিয়াও আপুনি এইবিধ দৰৱ ল'ব নোৱাৰে বা এইবিধ ইনজেকশ্যন ল'ব নোৱাৰে। বা যদি আপোনাৰ কিবা কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজ আছে, হয়তো আপোনাৰ হাৰ্টৰ কিবা প্ৰব্লেম আছে, তেনেকুৱা ধৰণৰ কিছুমান কাৰণতো, বা আপোনাৰ যদি আগতে ব্ৰেইনৰ ষ্ট্ৰ'ক হোৱা হিষ্ট্ৰী আছে, তেনেকুৱা ধৰণৰ কাৰণতো আপুনি এইবিলাক ইনজেকশ্যন ল'ব নোৱাৰে। যিকোনো ধৰণৰ ৰিপ্ৰডাক্টিভ এজ গ্ৰুপত থকা মহিলাই এই ইনজেকশ্যনবিধ ল'ব পাৰে যদিহে এনেকুৱা ধৰণৰ চিমটমছ বা লক্ষণ বা বেমাৰ তেওঁৰ শৰীৰত সেইখিনি সময়ত নাই। চ' এই ইনজেকশ্যনবিধৰ কিন্তু এডভান্টেজ বহুত আছে, মানে ভাল যি কিছুমান দিশ সেইটো হ'লে কিন্তু বহুত আছে। এতিয়া কি কি আছে, প্ৰথম কথা হ'ল আপুনি ডেইলি মূৰত পেলাব নালাগে, কাৰণ এই ইনজেকশ্যনবিধ সাধাৰণতে বহুত দিনৰ মূৰত দিয়া হয়। আৰু ছেকেণ্ডলি, কিছুমান বেমাৰৰ পৰাও আপোনাক ৰক্ষা কৰে,
ষ্টেটিষ্টিকেল ৰিপৰ্ট মতে গম পোৱা গৈছে যে কিছুমান বিশেষ ধৰণৰ জৰায়ুৰ টিউমাৰ হওক বা জৰায়ুৰ কেঞ্চাৰ হওক, অভেৰিয়ান কেঞ্চাৰ, ইক্টোপিক প্ৰেগনেঞ্চি, এইবিলাক বেমাৰৰ পৰা বহুত ক্ষেত্ৰত দেখা যায়। যিসকল মহিলাই এইটো ইনজেকশ্যন লৈছে তেওঁলোক বহুত ক্ষেত্ৰত দেখা যায় যে ইয়াৰ পৰা হাত সাৰি থাকিব পাৰে। আৰু দেখা যায় যে ছিভিয়াৰ এনিমিয়া মানে যিটো ৰক্তহীনতাত ভোগে, সেইটোৰ পৰাও দেখা যায় যে মহিলাসকল, এইটো ইনজেকশ্যন লোৱা মহিলাসকল অলপমান দূৰত থাকে। আৰু এটা দেখা গৈছে যে এটা বিশেষ ধৰণৰ ৰক্তহীনতাৰ এটা বেমাৰ, সিকল চেল এনিমিয়া বুলি কওঁ, তাত কেতিয়াবা কি হয় খুব এটা এটেক এটা হয় মাজে মাজে, গোটেই শৰীৰত বিৰাট সাংঘাতিককৈ পেইন হ'ব সেনেকুৱা নিচিনা। চ' এই যদি ইনজেকশ্যনবিধ লোৱা হয় দেখা গৈছে সেই তেনেকুৱা এটেকবিলাক কমকৈ হয়। আৰু লগতে মৃগী ৰোগ যাৰ আছে, যিসকল মহিলাৰ মৃগী ৰোগ আছে তেওঁলোকৰ ক্ষেত্ৰত মৃগী ৰোগৰ যিটো এটেক আহে, মৃগী বেমাৰীৰ যিটো এটেক আহে বুলি আমি কওঁ, চ' সেই এটেকটো দেখা যায় যে এইটো আপোনাৰ ইনজেকশ্যনত অলপমান কমকৈ দেখা যায়। তো এতিয়াতো আমি গম পালোঁ যে এইখিনি এডভান্টেজ মানে ভাল গুণ, এতিয়া ডিছএডভান্টেজ কি সেইটোওতো জানিব লাগিব। চ' ডিছএডভান্টেজ হ'ল এইটো এটা হ'ল ইনজেকশ্যন হয়, গতিকে অলপমানটো দুখ আপুনি পাবই। আৰু ছেকেণ্ডলি কি হয়, এইবিধ ইনজেকশ্যনে ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজৰ পৰা আপোনাক নবচায়, তাৰমানে যৌন সংক্ৰমিত যিবিলাক আপোনাৰ বেমাৰ আছে সেইবিলাক বেমাৰৰ পৰা এইবিধ ইনজেকশ্যনে আপোনাক প্ৰটেক্ট নকৰে। আৰু তিন নম্বৰতে হ'ল যিটো যিকোনো ধৰণৰ গৰ্ভনিৰোধক যেতিয়া আমি ব্যৱস্থা বা প্ৰণালী আপোনালোকক ব্যৱহাৰ কৰিব দিওঁ, সেইটো উইথড্ৰ কৰাৰ পিছত, সেইটো অঁতৰাই অনাৰ পিছত যিটো আপোনাৰ ফাৰ্টিলিটি তাৰমানে গৰ্ভধাৰণ ক্ষমতাটো ঘূৰি অহাৰ যিটো সময়, এই ইনজেকশ্যনবিধ লোৱাৰ পিছত সেইটো অলপমান দীঘলীয়া। সাধাৰণতে দেখা যায় অন এন এভাৰেজ 9 মান্থছমান লাগি যায়, কিন্তু কেতিয়াবা কেতিয়াবা দেখা যায় এইটো আপ টু 18 মান্থছ হ'ব পাৰে, মানে 1.5 বছৰলৈকে হ'ব পাৰে যে আপোনাৰ এই ইনজেকশ্যনবিধ লোৱা বন্ধ কৰাৰ পিছত আপোনাৰ যিটো গৰ্ভধাৰণ ক্ষমতা সেইটো ঘূৰি আহোঁতে অকণমান টাইম লাগে। এতিয়া জানো আহক এইবিধ ইনজেকশ্যনৰ ছাইড ইফেক্টছ কি। ছাইড ইফেক্টছবিলাক ইমান বেছি ছিৰিয়াছ নহয় আৰু সাধাৰণতে দেখা যায় যে 2-3 মাহ বা খুব বেছি 6 মাহৰ ভিতৰত আপোনাৰ ছাইড ইফেক্টছখিনি লাহে লাহে কমি আহিব। চ' প্ৰথমতে ইয়াৰ ছাইড ইফেক্টটো হ'ল মুড ছুইংছ, তাৰমানে অকণমান আপোনাৰ মন চন বেয়া লগা, অকণমান ডিপ্ৰেশ্যন টাইপ, অলপমান ৱেইট গেইন, অলপমান হেডেক, অকণমান বমি বমি ভাব আহা, হা ত' এনেকুৱা ধৰণৰ অলপমান কমন। আৰু লগতে ব্ৰেষ্টত অলপমান পেইন অনুভৱ হ'ব পাৰে। আৰু লগতে এইবিধ ইনজেকশ্যন যদি বহুত দীঘলীয়া সময়ৰ কাৰণে ব্যৱহাৰ কৰে তেনেহ'লে বোন মিনাৰেল ডেঞ্চিটি, মহিলাসকলৰ বোনৰ যিটো ডেঞ্চিটি থাকে সেইটো কমি যাব পাৰে, মানে বোনটো আপোনাৰ হাড়টো অলপমান ফুপুলা কৰে এই ইনজেকশ্যনবিধে, কিন্তু বহুত দিন ল'ব লাগিব তেতিয়াহে এইটো, হা। আৰু সবতচে ইম্পৰ্টেণ্ট আৰু খুব ইৰিটেটিং যিটো এইটো ইনজেকশ্যনৰ আপোনাৰ ছাইড ইফেক্টছ আছে সেইটো হ'ল মেনষ্ট্ৰুৱেল ইৰেগুলাৰিটি, তাৰমানে কি হয় এই ইনজেকশ্যনবিধ দিয়াৰ সাধাৰণতে মষ্ট কমন যিটো আপোনাৰ ছাইড ইফেক্টছ হয় সেইটো হ'ল আপোনাৰ মাহেকীয়াটো বন্ধ হৈ যাব পাৰে। মাহেকীয়া যিটো আমাৰ মাহে মাহে হোৱা প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো এই ইনজেকশ্যনবিধ ল'লে কেতিয়াবা এইটো খেলিমেলি হৈ যায়। কেতিয়াবা দেখা যায় হঠাৎ আপোনাৰ অকণমান ব্লিডিং হ'ব, হয়তো আপোনাৰ মাহেকীয়াটো একেবাৰে বন্ধ হৈ যাব, বা হয়তো কেতিয়াবা অকণমান দেখুৱাই দিলে 2-3 মাহৰ পিছত আৰু অকণমান দেখা দিলে, চ' সেনেকুৱা ধৰণৰ সমস্যাত ভোগে। কিন্তু এইটো কোনো বেমাৰৰ কাৰণে নহয় আৰু এইটো সাধাৰণতে যিবিলাক আপোনাৰ ছাইড ইফেক্টছ বুলি ক'লোঁ বাকীবিলাকৰ ক্ষেত্ৰত এইটো কিন্তু আপোনাৰ থাকি যায়, হা। কিন্তু এনেকুৱা নহয় যে ইনজেকশ্যনটো লোৱাৰ যেতিয়া এৰি দিব তেতিয়া এইটো আকৌ তেনেকুৱা হৈ থাকিব, সেনেকুৱা নহয়। সাধাৰণতে মাহেকীয়াটো আকৌ ৰেগুলাৰ হোৱা ষ্টাৰ্ট হৈ যায়, কিন্তু বাকীখিনি যেনেকৈ ধৰি লওক আপোনাৰ ৱেইট গেইনৰ কথা ক'লোঁ, ব্ৰেষ্টৰ পেইনৰ কথা ক'লোঁ, ইত্যাদি যিখিনি কথা মই ক'লোঁ সেইখিনি যেনেকৈ আপোনাৰ 2-3 মাহৰ ভিতৰত ছেটেল হৈ যায়, কিন্তু এই যিটো মেনষ্ট্ৰুৱেল ইৰেগুলাৰিটি সেইটো কিন্তু ছেটেল নহয়। এইটো আপোনাৰ থ্ৰু আউট ইনজেকশ্যন লৈ থকাৰ পিৰিয়ডৰ সময়ত যেতিয়ালৈকে আপুনি ইনজেকশ্যনটো লৈ থাকিব সেইটো বস্তু থাকি যাব। হয় আপোনাৰ মাহেকীয়া খেলি মেলি হ'ব, কেতিয়াবা হঠাৎ অলপ হ'ব, ব্লিডিঙৰ পৰিমাণটো একেবাৰে কমাই দিব, বা হয়তো আপোনাৰ একেবাৰে বন্ধ কৰি দিব। চ' এতিয়া ভাল আৰু বেয়া গোটেইখিনি জানি লোৱাৰ পিছত এতিয়া আমি জানো আহক এই ইনজেকশ্যনবিধ আচলতে দিয়া কেনেকৈ হয় বা কিমান দিনৰ মূৰে মূৰে আমি ইনজেকশ্যনবিধ দিওঁ। এই ইনজেকশ্যনবিধ 3 মাহৰ মূৰে মূৰে ল'ব লাগে আৰু ডিপ ইণ্টাৰমাস্কুলাৰ ল'ব লাগে বা ছাবকিউটেনিয়াছ, দুই প্ৰকাৰে আপুনি ল'ব পাৰে। ছাবকিউটেনিয়াছ মানে ছালৰ তলত লয়, এই যে ডায়েবেটিছৰ ইনচুলিন ইনজেকশ্যনবোৰ সেইটোবিলাকতো আপোনালোকে জানেই ছালৰ তলত যে লয়, ঠিক সেনেকুৱা ধৰণে ল'ব পাৰে। সেইটো এছ চি বুলি আহে, ইনজেকশ্যনটোৰ কাষত লিখা থাকিব এছ চি, তাৰমানে ছাবকিউটেনিয়াছ। আৰু এটা আহিব DMPA IM, তাৰমানে ইণ্টাৰমাস্কুলাৰ। ইণ্টাৰমাস্কুলাৰ বিধ যিটো থাকে সেইটো ইনজেকশ্যন আপুনি ছাবকিউটেনিয়াছ ল'ব নোৱাৰে, বা ছাবকিউটেনিয়াছ বুলি লিখি থোৱা ইনজেকশ্যনটো আপুনি ইণ্টাৰমাস্কুলাৰলি ল'ব নোৱাৰে, গতিকে সেইটো কথা মনত ৰাখিব। বাকী দিয়াৰ প্ৰণালী মানে দিয়া কিমান দিনৰ মূৰে মূৰে ল'ব লাগে আৰু বাকী যিখিনি কথা আমি ডিছকাছ কৰিলোঁ বা আলোচনা কৰিলোঁ সেইখিনি গোটেইখিনি একেই, খালি দিয়াৰ প্ৰণালীটো কিছুমান ছাবকিউটেনিয়াছ এইটো কাৰণেও দিয়া হয় যে মহিলাগৰাকীয়ে তেতিয়া নিজেও ল'ব পাৰে ঘৰতে। ইনচুলিনৰ বেজিবিলাক যেনেকৈ ডায়েবেটিছ থকা ৰোগীসকলে নিজে লয়, তেনেকৈ আপুনি এইটো নিজেও ল'ব পাৰে। চ' সেইটো ভালেই, অৱশ্যে বেয়া নহয়, ইমান বেছি দুখ নাপায়, ছালৰ তলত আপুনি দিব লাগে। আৰু এতিয়া জানো আহক যে কোনখিনি সময়ত আপুনি ল'ব পাৰিব। এটাতো মই ক'লোৱেই, যদি আপুনি প্ৰেগনেঞ্চি আছে ল'ব নোৱাৰে, গতিকে এবাৰ প্ৰেগনেঞ্চি আপুনি ৰুল আউট কৰাৰ পিছত যে কনফাৰ্ম হ'ল যে আপুনি প্ৰেগনেণ্ট নহয়, তেতিয়া আপুনি যিকোনো সময়তে ইনজেকশ্যনটো ল'ব পাৰে। আৰু মহেকীয়া যিটো ঋতুস্ৰাৱ, ঋতুস্ৰাৱৰ যদি আপুনি 5 দিনৰ ভিতৰত এইটো ইনজেকশ্যনটো লৈছে তেনেহ'লে বেলেগ কোনো ধৰণৰ আৰু কণ্ট্ৰাচেপটিভ বা গৰ্ভনিৰোধক প্ৰণালী আপুনি ইউজ নকৰিলেও হ'ব। যিসকল মহিলাই গাখীৰ খুৱাই আছে 6 সপ্তাহৰ পিছত এইটো ল'ব পাৰিব। যিসকল মহিলাই এবৰ্চন কৰিছে তেওঁলোকে ইমিডিয়েটলি এই ইনজেকশ্যনটো ল'ব পাৰে। আৰু কিছুমান
প্ৰশ্ন সাধাৰণতে এই ইনজেকশ্যন বিধ বা যিকোনো ধৰণৰ গৰ্ভনিৰোধক প্ৰণালী যেতিয়া আমি আলোচনা কৰোঁ কিছুমান প্ৰশ্ন আমাৰ সাধাৰণতে মনলৈ আহে। প্ৰথমটো হ'ল যদি আপুনি গাখীৰ খুৱাই আছে তেনেহ'লে গাখীৰত কিবা প্ৰভাৱ পেলাব নেকি, সেইটো সাধাৰণতে একো নহয়। আৰু যিটো মই ক'লোঁ ফাৰ্টিলিটি আফটাৰ, তাৰমানে আপোনাৰ যিটো গৰ্ভধাৰণ কৰাৰ ক্ষমতা সেইটো কিবা প্ৰভাৱ পেলাব নেকি, এইবিধ প্ৰণালীত আপোনাৰ 9 মাহলৈকে অন এন এভাৰেজ দেখা যায় যে আপোনাৰ গৰ্ভধাৰণ ক্ষমতাটো ঘূৰি আহোঁতে অকণমান টাইম লাগে, সেইটোৱে আপোনাৰ এইটো অলপমান ডিছএডভান্টেজ বুলি ক'ব লাগিব। আৰু কেতিয়াবা মেক্সিমাম 18 মান্থলৈকে থাকে গৰ্ভধাৰণ ক্ষমতাটো আকৌ ঘূৰি অহাত, এইখিনি সময় কেতিয়াবা লাগি যাব পাৰে। আৰু এটা প্ৰশ্ন আপোনালোকৰ মনলৈ আহিব পাৰে যে যদি আমি মিছ কৰোঁ তেতিয়াহ'লে কি হ'ব। এই ইনজেকশ্যন বিধ যদি আপুনি 2 সপ্তাহ আগত লয় সময়তকৈ, এনেইতো মই কৈছোঁ 3 মাহৰ মূৰে মূৰে ল'ব লাগে, ছাপ'জ আজি আপোনাৰ ছাপ'জ ধৰি লওক অক্টোবৰ মাহৰ 1 তাৰিখে আপুনি ল'লে, তেনেহ'লে নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী মাহৰ 1 তাৰিখে আপুনি ছেকেণ্ড ড'জটো ল'ব লাগে। যদি কিবা কাৰণত আপুনি মিছ কৰে, যদি 2 সপ্তাহৰ ভিতৰত ল'লে, তাৰমানে আপুনি 14 তাৰিখৰ ভিতৰত যদি লয় 2 সপ্তাহ আগত বা 2 সপ্তাহ পিছত, তেতিয়া আপোনাৰ একো ক্ষতি নহয়, আপুনি সেনেকুৱা ধৰণে সেইটো ল'ব পাৰে। কেতিয়াবা হয়তো আপোনাৰ ক'ৰবাত যাব লগা থাকিব পাৰে যাৰ কাৰণে আপুনি মিছ কৰিলে, বা হয়তো আপুনি এনেকুৱা জেগাত যাবলৈ ওলাইছে য'ত নেকি আপোনাৰ সেই টাইমত ইনজেকশ্যনটো ল'ব লগা ল'ব পৰা সুবিধা নাথাকিব পাৰে। চ' আপুনি 2 সপ্তাহ আগতেও ল'ব পাৰে, 2 সপ্তাহ আগৰ ল'ব পাৰে, 2 সপ্তাহ পিছতো ল'ব পাৰে, গতিকে সেইখিনিত আপুনি টেনশ্যন ল'ব নালাগে। হা, 3 weeks ± 2 weeks সেইটো কথা মনত ৰাখিব, আমি চৰি 3 months ± 2 weeks সেই হিচাপে মনত ৰাখিব। 2 সপ্তাহ আগত বা 2 সপ্তাহ পিছত যদি আপুনি আগতীয়াকৈ লয় বা পিছত লয় তেনেহ'লে একো ক্ষতি নহয়, কিন্তু যদি 2 সপ্তাহতকৈ পিছত লয় তেনেহ'লে অলপমান আপুনি প্ৰেগনেঞ্চিটো ৰুল আউট কৰি ল'ব লাগিব প্ৰথম কথা, নেক্সট ড'জটো লোৱাৰ আগে আগে। আৰু ছেকেণ্ডলি অকণমান যেনেকৈ মই ক'লোঁ 48 ঘণ্টালৈকে যদি আপুনি প্ৰেগনেঞ্চি ৰুল আউট কৰিছে 48 ঘণ্টালৈকে আপোনালোকে কণ্ডম বা তেনেকুৱা ধৰণৰ ব্যৱহাৰ প্ৰণালী ব্যৱহাৰ কৰিব যাতে সেইখিনি সময়ত আপোনাৰ প্ৰটেকশ্যনটো 100% থাকে। এতিয়া আমি কথা পাতোঁ সবতছে ইম্পৰ্টেণ্ট, সেইটো হ'ল ৱাৰ্নিং চাইন্স। যিকোনো ধৰণৰ প্ৰণালী যেতিয়া আপুনি ব্যৱহাৰ কৰে কিছুমান ৱাৰ্নিং চাইন্স মনত ৰখা সদায় ভাল, যে কিবা প্ৰব্লেম হৈছে নেকি আপোনাৰ। যদি আপোনাৰ খুব বেছি ছিভিয়াৰ ডিপ্ৰেশ্যন হৈছে, একদম মন চন বেয়া লাগি আছে, এনি টাইম মনত কিবা কিবি বেয়া ভাৱ আহি আছে, খুব বেছি হৈ গৈছে আগতকৈ, হা, যদি আপোনাৰ বোলে স্কিনখন বা আপোনাৰ শৰীৰটো হালধীয়া, তাৰমানে লিভাৰত কিবা এফেকশ্যন হোৱা আৰম্ভ হৈছে, তেতিয়াও আপুনি মনত ৰাখিব। যদি ভেজানেল ব্লিডিং, যদি মাহেকীয়া খুব বেছি ব্লিডিং হোৱা আৰম্ভ হৈছে বা বহুত বেছি খেলি মেলি হোৱা আৰম্ভ হৈছে, তেতিয়াহ'লেও আপুনি সাৱধান হ'ব। আৰু কিছুসংখ্যক মহিলাৰ মাইগ্ৰেইন থাকে, আৰু মাইগ্ৰেইন হ'লে যেতিয়া ছিভিয়াৰ মাইগ্ৰেইন হয় তেতিয়া তেওঁলোকে কি হয়, হেডেকটো হোৱাৰ লগে লগে এটা পোহৰ চাৰিওফালে দেখা আৰম্ভ কৰে, সেইটো আমি কওঁ মাইগ্ৰেইন উইথ অৰা, এটা পোহৰ দেখে। যদি আপোনাৰ তেনেকুৱা ধৰণৰ হৈছে তেতিয়াহ'লেও এইটো আপুনি সাৱধান হ'ব লাগিব যে কিবা এটা প্ৰব্লেম আছে, আৰু লগে লগে আপোনাৰ চিকিৎসকৰ কাষ চাপিব লাগিব। গতিকে আজিৰ ভিডিঅ'টোত আমি গম পালোঁ যে গৰ্ভনিৰোধক ইনজেকশ্যন কোনসকল মহিলাই ল'ব পাৰে, কেনেকুৱা পৰিস্থিতিত ল'ব পাৰে, কোন সময়ত ল'ব লাগে, তাৰ মিছ হ'লে কি হ'ব পাৰে, আগলৈ গৈ গৰ্ভধাৰণ ক্ষমতাৰ কিবা হীন দেৰি ঘটিব পাৰে নেকি, ইত্যাদি ইত্যাদি। ভিডিঅ'টোৰ প্ৰথমতে যেনেকৈ মই কৈছিলোঁ যে এই ইনজেকশ্যন বিধটো মহিলাসকলক আমি দিওঁ, পুৰুষসকলক দিলে কিবা হ'ব নেকি, কেতিয়াবা কিছু বিশেষ পৰিস্থিতিত এই ইনজেকশ্যনটো পুৰুষসকলক দিয়া হয়। তে কেতিয়া দিয়া হয়, যিসকল পুৰুষৰ ছেক্স ড্ৰাইভটো খুব বেছি, লিবিডোটো খুব বেছি, বা ধৰি লওক তেওঁলোকে এনেকুৱা ধৰণৰ কিছুমান পৰিস্থিতি কৰে বা পৰিস্থিতিত উপনীত হয় যে তেওঁলোকে কিছুমান ক্ৰাইম কৰিবলৈ বাধ্য হৈ যায়, তেওঁলোকৰ সেইটো কণ্ট্ৰল কৰিব নোৱাৰে, তেওঁলোকৰ মানসিক শক্তিটো খুব কমি গৈছে আৰু লিবিডোটো ইমানেই বেছি যে তেওঁলোকক বাধ্য কৰে যে কিছুমান মহিলাসকলৰ এগেইনষ্টত কিছুমান ক্ৰাইম কৰিবলৈ। চ' তেনেকুৱা ক্ষেত্ৰত পুৰুষসকলক, সেনেকুৱা ধৰণৰ পুৰুষসকলক এই ইনজেকশ্যনটো বিধ দিয়া হয় লিবিডোটো কম কৰিবৰ কাৰণে, ছেক্স ড্ৰাইভটো কম কৰিবৰ কাৰণে। চ' আজিৰ ভিতৰত আমি গৰ্ভনিৰোধক ইনজেকশ্যনৰ গোটেইখিনি এছপেক্টছে আলোচনা কৰিলোঁ, আনকি পুৰুষক কেতিয়া দিওঁ সেইটো কথাও আলোচনা কৰিলোঁ। চ' অতি সোনকালে অহা দেওবাৰে আকৌ লগ পাম আকৌ এনেকুৱা ধৰণৰ এটা জ্ঞানবৰ্ধক ভিডিঅ'লৈ। আজিলৈ আহিছোঁ তেনেহ'লে, নমস্কাৰ।